স্কুল যাব লাগিব আৰু কাইলৈ আকৌ ৰাতি বন্ধন যিহেতু স্কুল ছুটি নাই যিহেতু বায়েকে ছুটি লৈ পেলাই আছে কলেজৰ পৰা সেইটো কাৰণে মানে কি হয় ৰাতিপুৱা গোটেইখিনি কাম কৰিছোঁ বুজা মোৰ ডেইলি যাব লাগিব সেইটো কাৰণে পাইনেপল অলপ কাটি মেলি ৰাখিছোঁ আৰু কাইলৈ গৈ যাব কিবা ৰাতিপুৱা আচলতে ফ্ৰাইড ৰাইচটো বনাব যে সেইটো বনাই মেলি ৰেডি কৰি ৰাখি থাকিম আৰু বইল চইল কৰি ৰাতিপুৱা আৰু মানে সোনকালে 4-5টামান বজাত সোনকালে উঠি গা পা ধুই আমাৰ কামখিনি সময় সমাপ্ত কৰিব লাগিব যিহেতু ময়ো 7টা বজাত যাব লাগিব ল'ৰাও 7টা বজাত যাব লাগিব সেইটো কাৰণে এয়াও আকৌ এই জিকা কাটি থৈছে আলু কাটিম আৰু এতিয়া কাটি মেলি এইবিলাক বহুত কিবা কিবি এইবিলাক জংক হৈ আছে দেখুৱালোঁ আপোনালোকক এয়াই আৰু এইবিলাক চব আপুনি কৰিম আৰু লাহে লাহে আপোনালোকক সাধাৰণভাৱে দেখাই থৈছোঁ বাৰু ইয়াৰ আপোনাৰ ৰাতি বান্ধিব ভায়েকক সেইটো কাৰণে আৰু দুজনমান তেওঁৰ আছে ভাতৃসমূহ তেওঁলোককো মাতিব নেকি গাঁৱৰ পৰা ওচৰৰ দুজনমান সেইটো আৰু কাইলৈ ৰাতি বন্ধন সেই উপলক্ষে এইখিনি যো জা কৰি আছোঁ আৰু ঠিক আছে আৰু দেখাই থাকিম আপোনালোকক খানাটো এনেকৈ গ'ল আৰু আমাৰ